हेलो फ्रेंड আকৌ এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম চাওক আজিৰ ভিডিওটো মই কি বনাও কেনেকৈ বনাও আজি মই বনাব খুজিছো ইডলি আৰু ইডলি বনাম সুজিৰে ইডলি কেনেকৈ বনাম হেতু চাওক মই এই প্লাষ্টিকৰ এটো টেমা হেতুৰ জোখেৰে মই 2 কাপ সুজি লম আৰু ইডলি মাজ কিহত বনাম ইডলি ষ্টেণ্ডত নবনাও কাৰণ সকলো সময়তে ইডলি ষ্টেণ্ড নাথাকিবও পাৰে সেই সময়ত যদি ইডলি খাবৰ মন যায় তো আপোনালোকে কেনেকৈ বনাব হেতুই মই দেখাব খুজিছো এনেকৈ মই দুটামা উলাই লৈছো এইখিনি দই সৰু বাটি এটাৰে এক বাটি দই দিছো ইয়াতে ইয়াক ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব মই ইয়াক ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া আজি মই ইডলিটো বনাম ইডলি ষ্টেণ্ডত নহয় মই মমৰ বাচনতে একচুয়ালি মই ইডলি বনাম আৰু ইডলি ষ্টেণ্ডত তো বাটিবিলাক থাকেই সেই কাৰণে মমৰ ষ্টেণ্ডত বনাবৰ কাৰণে মই সৰু সৰু বাটি লম ষ্টিলৰ তো ইয়াতে মই পানী মিক্স কৰিম এতিয়া মই ষ্টিলৰ সৰু সৰু বাটি লম সেই ষ্টিলৰ বাটিতে মই ইডলি বনাম আপোনালোকে সাইজক ভিডিওটি হেকলৈ মই কেনেকৈ ষ্টিলৰ বাটিত ইডলি বনাম এটা আপোনালোকে চাওক আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক বেল আইকনটো অল কৰি দিয়ক ভিডিওটো চাই কেনে পেলে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব ফ্ৰেন্ড সাৰ্কেলৰ মাজত শেয়াৰ কৰিলে সাবস্ক্ৰাইব বাঢ়িব আৰু হেতু মোৰ কাৰণে খুবেই আনন্দদায়ক মই এনেকৈ গোটেইখিনি ধুনীয়াকৈ গুলি লৈছো ইমান পনীয়া কৰি লৈছো ইয়াৰ পিছত নিমখ দিব মই চেনি নিদিওঁ মই বাৰু এইটো নিমখীয়া বনাম এটা হিচাপত অনুযায়ী নিমখ দিব লাগে যিখিনি সোৱাদৰ আপুনি বিচাৰে তাৰ পিছত মই এইকেইটা চাওক বাটি মই ৰেডি কৰি ৰাখিছোঁ এই বাটিকেইটাত অকণমান তেল দিছোঁ মই ঢাকি ৰাখিছিলোঁ আৰু এতিয়া মই ইয়াতে দিম ইনো চাওক এই পেকেট ইনো লৈছোঁ মই এই পেকেট মই ইনো মিক্স কৰিম এতিয়া ইয়াতে ইনো মিক্স কৰাৰ কথাটো কি ধুনীয়াকৈ ফুলে বহুত সফট হৈ যায় কোমল হৈ যায় ফুলিখিনি ইনো দিয়াৰ পিছত কেনেকুৱা হৈ যায় এতিয়া এই সৰু সৰু বাটিবিলাক মই ধুনীয়াকৈ তেলটো চাৰিওফালে লগাই দিছোঁ যাতে চুজিখিনি লাগি নধৰে এইটো ব্ৰাছেৰেও গ্ৰেচিং কৰিব পাৰে মই ব্ৰাছ ইউজ কৰা নাই আজি আঙুলিৰে ধুনীয়াকৈ লগাই দিছোঁ কাৰণ সকলোৰে ঘৰত ব্ৰাছ নাথাকিবও পাৰে মমো ষ্টেণ্ড নাথাকিবও পাৰে তেওঁলোকে ইডলি খাবৰ মন গ'লে কেনেকৈ খাব মই সেইটোৱেই দেখাব বিচাৰিছোঁ চাওক এনেকৈ মই বাটিকেইটাত এইখন সৰু চামুচখনেৰে এইখন চামুচেৰে এক চামুচ দি গৈছোঁ গোটেইকেইটাতে চাওঁ কিমান হয় যদি লাগে মই পিছত আৰু দিম অকণমান আৰু দিব পাৰি সেইকাৰণে আৰু অলপ দি গৈছোঁ ষ্টেণ্ডটো বহাই দিছোঁ ইয়াতে পানী দিছোঁ অকণমান ইয়াতে মই 8টা বাটি লৈছোঁ 8টা বাটিৰ এটা ষ্টেণ্ডত 4টা আঠটা বাটি
এতিয়া মই ইয়াক অকণমান সময়ৰ কাৰণে ঢাকি থৈ দিম 10-15 মিনিট। বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, বেল আইকনটো অল কৰিব। 10 মিনিট ঢাকি ৰাখিছিলোঁ, এতিয়া মই ঢাকনিখন গুচাই দিলোঁ। পূৰা ধোৱা ধোৱা হৈছে। চাওক এতিয়া মই দেখাওঁ আপোনালোকক, চাওক লাগি ধৰা নাই। এডাল কাঠিৰে মই চাইছোঁ, কিন্তু ইয়াত অকণমানো লাগি ধৰা নাই। লাগি ধৰা নাই কাৰণ ই হৈ গ'ল। ইয়াক এতিয়া নুমাই থ'ব পৰা হৈছে। আৰু মই এতিয়া ইয়াক নুমাই অকণমান ঠাণ্ডা হোৱাৰ কাৰণে ৰাখি দিলোঁ। তলৰটো চাওঁ এতিয়া কেনেকুৱা হৈছে, চাওক তলৰটো হৈছে ধুনীয়াকৈ। এতিয়া ইয়াক অকণমান সময় ঠাণ্ডা হোৱাৰ কাৰণে ৰাখি দিম, তাৰপিছত এটা এটাকৈ মই উলিয়াওঁ। চাওক কেনেকৈ উলিয়াইছোঁ মই। সৰু চামুচ এখনেৰে চাৰিওফালে অকণমান ঘূৰাই দিলেই ওলাই আহিব। অকণমান ঠাণ্ডা হ'ব দিব লাগে, ঠাণ্ডা হ'লে সোনকালে ওলায়। ইডলি বনাবৰ কাৰণে ইডলি ষ্টেণ্ড নহ'লেও কথা নাই, আপোনালোকে চচপেনতো বনাব পাৰে। চাওক মই এনেকৈ ওলাই লৈছোঁ প্লেটত। চাওক ইয়াৰ পিছত মই খাবলৈ ৰেডি কৰি লৈছোঁ। এয়া চাটনি বনাইছোঁ মই বাদাম, বিলাহী, কাজু বাদাম, বিলাহী আৰু শুকান জলকীয়া এনেকৈ মিক্সিত মাৰি বনাইছোঁ। ইমান ধুনীয়া হৈছে, ঠিকছে খাম এতিয়া আৰু। ম'ম' ষ্টেণ্ড ইডলি ষ্টেণ্ড নহ'লেও কথা নাই, আপোনালোকে চচপেনৰ ভিতৰত ৰাখিও বনাব পাৰে, কুকাৰতো বনাব পাৰে। মই আকৌ এদিন দেখাম চচপেনত বনাই। তো বন্ধুসকল ভিডিঅ'টি শেষলৈ চোৱাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।